আৰু এখিনি পৰা আৰু বেছি মাৰাথন নাই আৰু গাড়ী চাড়ি অহা দেখা পোৱা নাই গাড়ী আহিব কিন্তু ইফালে সব চাইডে ফালে মানে চাহ বাগান আছে ইফালে আপোনাৰ ৰাইট চাইডে চাহ বাগান আছে মই দেখাই দিছোঁ আপোনালোকক পিছফালে গাড়ী চাড়ি নাই এই সব চাহ বাগান দেখিছেনে এই সব এইবিলাক চাহ বাগান হয় মই জুম কৰি দেখাই দিছোঁ যাওক এয়া এনেকুৱা এইবোৰ ৰাতি মানে ভালকৈ দেখা নাপায় দিনত দিনত আহিলে বেছি ভাল লাগিব আৰু আপোনালোকে যদি প্ৰথমবাৰৰ কাৰণে আহে মানে পোহৰ থাকোঁতে আহিব আৰু ইভিনিং আহিব পাৰে কিন্তু মানে পোহৰ থাকোঁতে আহিব আৰু আৰু মানে দুটা তিনিটা মাত আহিব আজিকালি জলদি এণ্ডাৰ হৈ যায় ঠাণ্ডাতে দিন পৰিছিলোঁ যিহেতুকে এইবোৰ চব চাহ বাগান গোটেই এইবিলাক চাহ বাগান হয় ভালকৈ দেখাই দিছোঁ অলপমান আৰু দেখাই দিওঁ লাগিলে পিছফালে গাড়ী থাকিতো নাই দে এই চাওক চব চাহ বাগান চাওক চব চাহ বাগান এইবিলাক এইখিনি বৰ্তমান আছোঁ আমি সাতগাঁৱত আছোঁ ইয়াৰ পৰা আপোনাৰ যোনটো মানে আৰ্মি কেম্পৰ ৰাস্তা হয় অকণমান গ'লে পায়েই আছোঁ আৰ্মি কেম্পৰ ৰাস্তাত গৈ আছোঁ ইফালেদি হেৰি ওলাম আমচিং হৈ কিনে সোণাপুৰ ওলাম মানে সোণাপুৰ ওলাব চেষ্টা কৰিম আৰু সোণাপুৰ যাম বুলি নকওঁ যে যাব পাৰিম বুলি মানে কি হয় আপোনাৰ এই যোনটো ৰাস্তা হয় এই ৰাস্তাটোদি মানে এনেকৈ আমচিং জৰাপাত হৈ পেলাই মানে আৰ্মি কেম্প পাৰ হৈ এইখিনি মানে আমচিং জৰাপাত বুলি কয় আৰু সেই আমচিং জৰাপাত হৈ পেলাই যদি আমি সোণাপুৰলৈ ওলাওঁ তেতিয়া মানে আমি টোলগেটখন পাৰ মানে পাৰ কৰি ওলাব পাৰিম আৰু টোলগেটত মানে পইচা দিব নালাগে আৰু টোলগেটখন মানে পাৰ হৈ কিনে এইখিনি সোমাই যাব পাৰিম আৰু ৱেলকাম টু নাৰেংগী মিলিটাৰী ষ্টেচন এই পাই গ'লোঁ আৰু ইয়াতে ভিডিঅ' নকৰোঁ এইখিনি ভিডিঅ' কৰিলে মানে কিবা ৰখাই দিব পাৰে এতিয়া আমি আৰ্মি কেম্পৰ ভিতৰত সোমালোঁ আৰু আজি মোক ৰখাইছিলে ৰখাই পেলাই মোৰ লাইচেঞ্চখন চালে বাকী একো চোৱা নাই লাইচেঞ্চখন চাই পেলাই নামটো দিছে আৰু মানে মই ফেক লাইচেঞ্চ হ'ব পাৰেতো দেউতাকৰ নাম বা এনেকুৱা সুধে আৰু সুধি পেলাই যাব দিছে কি তেতিয়া হ'ব এইবিলাক দেখাই দিলোঁ বাৰু তেতিয়া দেখাই দিয়া কিন্তু আৰ্মি কেম্পৰ মেইন ভিতৰৰ কেম্পাছটো হয় আমি এখন গেট পাৰ কৰি আহিলোঁ এতিয়া আৰু এখন গেট পাম আৰু সেই গেটখন পাৰ কৰিয়ে এইখিনি হ'ব আমচিং জৰাপাত বুলি কয় এতিয়া আমি আমচিং জৰাপাত হৈ পেলাই যোনটো ৰাস্তা গৈছে সেইটো ৰাস্তাটো সেইটো যদি ৰাস্তাটো আমি যাওঁ গ'লে আমি পাম সোণাপুৰ ডাইৰেক্ট সোণাপুৰ পাই যাম আৰু সোণাপুৰটো পাম পামে যোনখন মানে টোলগেট আছে সেই টোলগেটখন পাৰ হৈ কিনে পাম মানে আমি টোলগেটত পইচা দিব নালাগে আৰু কিন্তু আজি চাওঁ ৰাতি হৈছিলোঁ এতিয়া ইমান দূৰ নাযাব বাৰু ৰিটাৰ্ণ ঘূৰি আহিব পাৰোঁ অকণমান যাই পেলাই বেলেগ এদিন ভালকৈ দেখাই দিম চাওঁ আৰু যিমান দূৰ চেষ্টা কৰিম যদি পাৰোঁতো আজি দেখাই দিম গোটেইখিনি ডাইৰেক্ট সোণাপুৰলৈ গুচি যাম যদি পাৰোঁ আৰু নোৱাৰিলে আধাৰ পৰা ঘূৰি আহিম আৰু এইটো ৰাস্তাদি গ'লে মানে কি হয় আপোনাৰ টোলগেটৰ পইচাটো বাচি যাব কিন্তু মানে কি হয় যাই থৈ আপোনাৰ তেলটো ইমানেই ঘূৰিব কাৰণ লংকাৰ হৈ যায় আৰু বহুত ৰিক্সি হয় মানে দেখাই দে মানে কি হয় ইয়াত ইফালেদি আহিলে হাতী ওলায় আপোনালোকে জানে বহুত আৰু এইটো ৰাস্তা এতিয়া মানে বহুত চিনাকি মানে মানুহবিলাকে মানে ইফালেদি আহে আৰু এতিয়া মানে বহুত পপুলাৰ হৈ গৈছে এই ৰাস্তাটো চবেই ইফালেদি অহা যোৱা কৰা কৰিছে কিন্তু মানে ভিডিঅ' নাই ইউটিউবত চালোঁ এইটো ৰাস্তাদি অহা ব্লগ চব মানে এনেকুৱা দেখাই নাই মানে এনেকৈ যে সোণাপুৰ ওলাব পাৰি কোনো দেখুওৱা নাই এইবিলাক আৰ্মিৰ ইয়াতে কেণ্টিন আছে এইখন পাৰ্ক হয় আৰ্মিৰ আৰু গোটেই কেম্পাছটো মানে ভাল লাগে আৰু আৰ্মিৰ লগত বহুত ডিচিপ্লিন আছে মানে কি ধুনীয়াকৈ ৰাখে চাওক এইবিলাক ফিল্ড হয় চাফা হয়নে নহয় মানে ক'ৰ পৰা ক'ত আহি গ'লে এনেকুৱা লাগে হয়নে আৰু এইটো হৈছে আৰ্মিৰ হল ব্ৰহ্মপুত্ৰ হল বুলি লিখা আছে তাতে মানে চব আৰ্মিৰ আপোনাৰ মানে চব আছে মন্দিৰ ইয়াতে চাৰ্চ ইয়াতে মছজিদ চব থাকে আৰু এইবিলাক দেখুওৱা নাই যিমান পাৰোঁ মানে কমকৈয়ে দেখাইছোঁ ইয়াৰে বেছি ক্লিপ লোৱা নাই আৰু আমি ভিতৰত মানে এই আৰ্মি এতিয়া ইভিনিং ৱাক কৰি আছে এতিয়া আমি ছেকেণ্ড গেটখন পাইছোঁ আৰু এইখিনি ভিডিঅ' নকৰোঁ ভিডিঅ' কৰিলে ধৰি দিব পাৰে আগত গৈ লগ পাইছোঁ গেটখন পাৰ কৰি লগ পাইছোঁ ৰখিম মানে তাতে আমি আমি জাষ্ট গেটখন পাৰ হৈ গ'লে আহিলোঁ আৰু চাওক ইয়াতে পূৰা এইখিনি জেগাতে একো নৰ্মেল আগত গৈ পেলাই একদম চুনচান ৰাস্তা পাই আছোঁ এইখিনিত বহুত ৰিজৰ্ট আছে অকণমান আগত যায় এখন ৰিজৰ্ট পাম পিকে ৰিজৰ্টখন মানে পিকে ৰিট্ৰিট বুলি কয় এইখন পাম আৰু বহুত কেইখন ভাল ভাল ৰিজৰ্ট হৈছে ইয়াতে নতুনকৈ এনেই আগে পিছে ইয়াতে আহি থাকোঁ ভিডিঅ' কৰোঁ দিনত দেখাইছিলোঁ এটা ৱাটাৰফল এটা আছে সাতগাঁও ৱাটাৰফল বুলি কয় এইটো সাতগাঁও মানে আমচিং ৱাটাৰফল বুলি আৰু এইখিনিৰ পৰাই মানে আমচিং পৰে আৰু আমচিং জৰাপাত এইটো ৰখাই দিওঁ নেকি ন এতিয়া যদি দোকানখন পাওঁ সুধি ল'ব পাৰিম লাষ্ট মানে গেটখন কেইটা বন্ধ কৰে মানে যোনখন আৰ্মি মানে আৰ্মি কেম্পৰ গেট গেটখন মানে বন্ধ কৰি দিয়ে ৰাতি সেইটো সুধিলে আমি গম পাম যে গেটখন কেতিয়া বন্ধ কৰে কেতিয়া নকৰে তো আমি ইয়াতে ৰখিছিলোঁ দোকানত মানে সুধিলোঁ যে যোনখন গেট আমি আৰ্মি কেম্পৰ গেটখন পাৰ কৰি আহিলোঁ সেইখন ৰাতি মানে দহটালৈকে থাকে কিন্তু নটামানৰ ভিতৰত পাই গ'লে ভাল আৰু তাতে এনেই সুতপোচ কৰে আৰু তাৰ পিছত মানে গেটখন মানে বন্ধ কৰি দিব আৰু যদি কোনোবা যাব খোজে মানে বহুত সুতপোচ কৰে আৰু ক'ৰ পৰা আহিলা ইমানকৈ দেৰি হ'ল কি কথা এইবিলাক সুধে আৰু হয় আমি সেইকাৰণে আমাৰতো এতিয়া টাইম আছে সাতটা বজাই নাই চাওঁ যিখিনি পাৰোঁ যাওঁ ইফালে আৰু ইফালে অকণমান আগত গৈ পেলাই আমি চাহ বাগান পাম চাহ বাগানৰ আৰু ভয়ানক ৰাস্তা পাম এতিয়াতো দেখা পাইছে মানুহ ধুনীয়া মানুহ হয় নহয় অলপত যাই পেলাই আমি চাহ বাগান পাম মজা লাগিব ফিলটো পাবি আৰু খাতৰা ফিল পাবি হা চাহ বাগান চাব লাগিব এতিয়া বলতে চাই থাকোঁ আৰু এইবিলাক চব মানে বমৰ ধোঁৱা দেখিছেনে আগত বমৰ ধোঁৱা আৰু এইখিনি এইখিনি জেগা অলপ ঠাণ্ডা আছে আমাৰ মানে মেইন মানে হেৰি হেৰি নিচিনা হয় আৰু মানে গুৱাহাটী চিটি চিটিৰ মাজৰ মানে যিখিনি এৰিয়া হয় আৰু মেইন এৰিয়াখিনিত মানে গৰম এতিয়া গৰমে আছে ইয়াতে ঠাণ্ডা এইবিলাক মানে যিমান চাইডে চাইডে দেখা পাইছে ৰাস্তাবোৰবিলাক মানে হেৰিবিলাক কেম্পাছবিলাক এইবিলাক চব আৰ্মিৰে মানে হয় কেম্পাছ হয় এইফালে এই লাষ্টখিনি পাৰ কৰিলোঁ আৰ্মি কেম্পাছ হয় এতিয়া এইখন কিবা হেৰি হয়
কিবা হোটেল সেটেল আছে নেকি এতে না নতুনকে খুলিছে বিলাক কিবা বেম্বু কি হাট বেম্বু হাট আজিকালি এতে ধুনীয়া ধুনীয়া রেস্টুরেন্ট মানে বহুত খুলিছে আৰু ইয়া ধুনীয়া কিন্তু রেস্টুরেন্ট সিম্পল আৰু বাহিৰি বনাইছে বেম্বু হাট অলপমান আগৰ পৰা আমি যদি এনেকৈ লেফ্ট চাইড লওঁ তেতিয়া আমি পাম পি কে ইকো রিট্রিট পাম পি কে ইকো এখন মানে সেই আৰু রিজর্ট টাইপৰ হয় আৰু এই লেফ্ট চাইডে এইফালে এই সাইনবোৰ্ড মাৰাই আছে এইখন এইফালে ইফালে গ'লে আমি পি কে ইকো রিট্রিট পাম আৰু ইফালে এটা ৱাটাৰফল আছে এইটো ভিডিঅ' আছে মোৰ আৰু মানে আৰ্মি এম্পায়াৰ যদি এনেকৈ যদি আহে সোণাপুৰ যাবলৈ আহে তে আপোনালোকে মানে কি কৰিব ক'ব যে ইখনত আহিম বুলি ক'ব নহ'লে মানে কেতিয়াবা আহিব নিদিবও পাৰে যে সোণাপুৰ যাম বুলি ক'লে ঘুমকে যাওক এনেকৈ ক'ব বাপাছ ঘুমকে যাওক মানে খানা পাৰা হৈ যাব ক'ব আপোনালোকক ঠিক আছে ইফালে আহিব নিদিব পাৰে বহুতে কাৰণে ইয়াতে আহিম বুলি কয় বা এনেকৈ কিবা বাহানা বনাব লাগিব আৰু অলপ পিছতে ক'ব লাগিব আৰু আৰু এইখিনিৰ পৰা আৰু বেছি ভাল চানো নাই আৰু গাড়ী চাড়ি অহা দেখা পোৱা নাই গাড়ী আহিব কিন্তু ইফালে চব চাইডৰ ফালে মানে চাহ বাগান আছে ইফালে আপোনাৰ ৰাইট চাইডে চাহ বাগান আছে মই দেখাই দিছোঁ আপোনালোকক পিছফালে গাড়ী চাৰি নাই এই চাওক সব চাহ বাগান দেখিছেনে এই চাওক এইবিলাক চাহ বাগান হয় মই জুম কৰি ৰাখি দিছোঁ চাওক এয়া এনেকুৱা এইবোৰ ৰাতি মানে ভালকৈ দেখা নাপায় দিনত দিনত আহিলে বেছি ভাল লাগিব আপোনালোকে যদি প্ৰথমবাৰৰ কাৰণে আহে মানে পোহৰ থাকোঁতে আহিব আৰু ইভিনিং আহিব পাৰে কিন্তু মানে পোহৰ থাকোঁতে আহিব আৰু ধৰক মানে দুটা তিনিটা মানত আহিব আজিকালি জলদি এণ্ডাৰ হৈ যায় ঠাণ্ডা দিন পৰিছেতো যিহেতুকে এইবোৰ চব চাহ বাগান গোটেই এইবিলাক চাহ বাগান হয় ভালকৈ দেখাই দিছোঁ অলপমান আৰু দেখাই দিওঁ লাগিলে পিছফালে গাড়ী থাকিতো নাই এই চাওক সব চাহ বাগান চাওক সব চাহ বাগান এইবিলাক চাওক আৰু ইয়াতে মানে হাতী ওলাই মেইনলি হাতীৰ কাৰণে ভয় লাগে একবাৰ মানে কি হৈছে এবাৰ ইয়াতে মানুহটো মাৰিছে আজি এক বছৰমান হৈ গ'ল গাড়ীলৈ আহিছিলে ইয়াতে মানে ভয়তে মানে হাতী দেখা পায় গাড়ীৰ পৰা নামি দিলে লাগিব এনেকুৱা হ'ল হাতী একদম খেদি খেদি গুচকি গুচকি মাৰিছে ৰাস্তাটো বহুত ৰিক্স হয় যিমান আমি এনেকৈ গৈ আছোঁ বহুত ৰিক্সি হয় আজিকালি গাড়ী বহুত অহা যোৱা কৰে এতিয়া কাৰণ বহুত কেইখন ইয়াতে আপোনাৰ ৰিজৰ্ট হৈছে বা এনেকুৱা টাইপৰ হোটেল ৰেষ্টুৰেণ্ট হৈছে সেইকাৰণে বহুতে আহে আৰু ইয়াতে এনজয় কৰিবৰ কাৰণে কিন্তু মানে জাগাখিনি ধুনীয়াও হয় সেইকাৰণে আহে কিন্তু ৰাস্তাটো বহুত ৰিক্সি হয় যিমানে গৈ আছোঁ সিমানে ভয় লাগিব এই ইয়াতে এখন আছে কিবা হেৰি কিলোমিটাৰ নাইন এনেকৈ ৱেষ্ট নেচ কিলোমিটাৰ নাইন নেচ বুলি ইখন এখন ৰিজৰ্ট হয় দেখাই দিবি আগত ভালকৈ ইয়াতে বহুতে এনজয় কৰিব আহে আৰু পাৰ্টি চাৰ্টি কৰিব আৰু এইখন ৰাস্তাটো আজিকালি বেয়া হৈছে আগতে ৰাস্তাটো বহুত ধুনীয়া আছিল এতিয়া মানে ভাঙা চিঙাৰে ভৰি গ'লে হ'লে গাড়ী বহুত আছে আজিকালি এয়া কে এম নাইন নেষ্ট এইখন ৰাতি মাত্ৰ সাতটা এতিয়া এনেকুৱা শুনচান চাওক গাড়ী দুই এখন আহিছে নাই নকয় আগৰ আমাৰ আগৰ এখন বাইক এখন আছে অকণমান আগৰ এইখন দেখাই দে বাইক নে স্কুটি স্কুটি থাকে ন স্কুটি এইখন ন অঁ স্কুটি কিন্তু মানে ৰাস্তাটো অলপ ৰিক্সি আৰু মানে বেলেগ ৰিক্সি নহয় মানুহৰ পৰা ইমান ভয় নাই ইয়াতে কিন্তু এই অলপ হাতী ওলাব পাৰে বা এনেকুৱা টাইপৰ আৰু এনেকৈ ৰাতি মই একবাৰে আহিছিলোঁ সোণাপুৰৰ পৰা আহিছিলোঁ মানে মোৰ ভিনদেউত আহিছিলোঁ এনেকুৱা তেতিয়াই অলপ ভয় লাগিছিল আৰু আজি আমি অকলে চিন্তাই আছোঁ আৰু আৰু ইফালে সোণাপুৰ ওলাব পাৰি হয় মই সোণাপুৰ দুবাৰমান গৈছোঁ ভিনদেউৰ লগত কিন্তু মই অকলে আহি পোৱা নাই মানে আজি চাওঁ ইফালে সোণাপুৰ ওলাবতো পাৰিছে আৰু মই দুবাৰ তিনিবাৰ আহিছোঁহে লাগিলে মই বেলেগ এদিন ভিডিঅ' কৰিম দিনতে আহি কিনে দেখাই দিম কেনেকৈ সোণাপুৰ কোনখিনিত ওলাব পাৰি সেইটো ভালকৈ দেখাই দিম কিন্তু আজি চেষ্টা মানে চেষ্টা কৰিম যাবলৈ কিন্তু যদি নোৱাৰোঁ ইমান ঘূৰি আহিম আৰু ৰাতি দেৰি হ'লে কৈ ইফালে আৰ্মি কেম্পৰ মানে গেটখন বি যাব নিদিব পাৰে আমি আৰু সোণাপুৰ হৈ মানে এনেকৈ মানে হেৰি হৈ যাব লাগিব জৰাপাত হৈ কিনে আহিব লাগিব আৰু মানে সেইকাৰণে আজি চাগে নাযাব পাৰোঁ ইফালে যিখিনি পাৰোঁ যাওঁ মেইন ৰাতি ফিৰটো দেখাব আহিছোঁ আপোনালোকক এই আৰু দুইখন গাড়ীও দেখাই দিয়ে এখন গাড়ীও আহে এইবিলাক চাগে লোকেল ইয়াৰে লোকেল স্কুটিখন যে আছে ইয়াৰে লোকেল এইবিলাক ৰাস্তাটো
iya bagan kur hari hari itu pahar mana ikhira hele enokar feel hoy Darjeeling orang hati lagi Darjeeling orang pahar pun enokar hoy apa lagi tanya Darjeeling orang mana sah bagan belak mana mainly Darjeeling orang ini sah bagan sih pahar itu hoy pak Darjeeling kan pahari area hoy karena kita emang apa rasamur sah bagan belak mana kenokar haman jaga dia sih enokar pahar iman nayaru into Darjeeling orang pula sah bagan belak pahar itu mana enokar sah bagan belak sih tapi kita enokar same ya teh pura ilah gude sah bagan hoy hati mana balik rekanan pay kalau tuh mau dahan dicek kalau Kita kanah habo barat, Kutia kan hasil kutia kan bot paro ya ilu ikan bot lahela ya iese kio bala lahela ya iese kampuan nai ya i falo para gari ya nai ya kan pake iese kuor pa isu ya kan aise ya kada Ami wala pana tere ne roki shuwaro, ene hai shu pori beto nuka, ete ki bata office ne ki hana dano kore hana dano, ase, ari tole mano kore ya, ase kol puli gaut pita ne kol kosola, ema gohati te sainis malabu loka building wala port, ete nuka no, ete mai mana lighting de kaila, ete so pore hot mana kore kito ka hot kena dunia ke kol puli puti se, ete la ari saki di se, etu hea sama de gaut pori beke, etu hea soal dewali, dewali mana etu hea, ene no, ati kali ero sainis maila malabu lani bo, dunia ke building wala port loka bo, punne ki man beshi lawa bore. Orang si hotel itu logamnya 20 dal, si gorel logam 30 dal, si gorel logam 40 dal, 50 dal logam. Comparisonnya bisa, Chinese malah. Ushar, ini bisa. Orang bilang pasti gaulnya on sol, ya teman bahal. Enaknya sakit jalan lebih bahal lagi. Enak. Ini dia orang, ini orang kok kalau nanti bahal lagi, sok kau tanya kan, tiban tiban waktu. Tuh ini dia mau normal light tuh mana bandung kau dim sebuah, ini bandung kau dilo. Ya aku lihat apa ini? Light tuh on kau dilo. Ini dia high beam kau dilo. Tar bisa mau dolar dim fog light. Aru station nih. Station itu. Acha acha acha. Di garu station na. Garu. Ahi kene malah sih itu na. Hah? Feel pas itu na. Pas mana feel? Pas itu. Rati guri le. Besi lora hilah halal. Hanya pas hari pas zona hilah mana kaya halal aja. Enak kaya mana dua tiga zona best ter. Ini? Dua tiga zona hilah mana halal. Hari pula pura gari. Ese pura aparat mari mari ese. Pura aparat mari ese. Mau pura di pura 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 auto kemari di sini baru. Itu amar left side itu udah kasih kami kamera itu isi amar Air Force Store border
ini gote border area hoy camper border camper border aro na poli hoy aro mari e tower sar bar bhirik bar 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 dai gele mane bhai phale aisu na dua tin bar aisu dua hazo orjo pahar re jam rasta gela no pole hane mane bhitra da na te tower mane bhira kotha bar ba ha e ro pes kon ate mane anu aro hal lagi je feel to sate mate mate manur ghor paisu mate mate aku sun san area paisu hene adventure adventure bar life hal lagi hai hul lagi
আমি এটা পাই গলো টোল গেটখন পাই গলো এবি নহয় ইনি লোকাল বিলাক আৰু নে মানে পয়সা নে দিয়া কে যায় তাতেই ফালি যাব Boom! Boom! Eish, kawan balikin duitnya, nah? Hati hal mal, bay. Apa, boy, sound? Kenapa? Hukot?